বিহারৰ ৰেল দুৰ্ঘটনাত নিহত অসমৰ দুগৰাকী যাত্ৰী খজিয়া ৰুখা ভাণ্ডাৰী আৰু কন্যা আঠ বছৰীয়া আকৃতি ভাণ্ডাৰীৰ মৃত্যু হৈছে এই ভয়াবহ ৰেল দুৰ্ঘটনাত। দিল্লীৰ পৰা নিউ জলপাইগুৰিলৈ আহি আছিল দুয়ো। কৰ্মসূত্ৰে দিল্লীত আছিল এই পৰিয়ালটো। উল্লেখযোগ্য যে এই দুৰ্ঘটনাত অসমৰ দুই যাত্ৰীৰ লগতে আন দুজন যাত্ৰীৰো মৃত্যু হৈছে। মৃত দুজন আবু জাইদ আৰু নৰেন্দ্ৰ, লগতে আহত হৈছে 70ৰো অধিক লোক। বিহাৰৰ ৰঘুনাথপুৰ জংচনত নিশা 9:55 এই ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু ইতিমধ্যে খবৰ আহিছে যে চাৰিগৰাকী নিহত হৈছিল এই ভয়াবহ ৰেল দুৰ্ঘটনাত, তাৰে দুগৰাকী হৈছে অসমৰ। নিহত হৈছে শদিয়াৰ উষা ভাণ্ডাৰী আৰু তেওঁৰ কন্যা। এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছোঁ। বিহাৰৰ ৰঘুনাথপুৰত যি ভয়ংকৰ ৰেল দুৰ্ঘটনাত চাৰিজন লোক নিহত হৈছে, অসমৰ দুগৰাকী নিহত হৈছে শদিয়াৰ উষা ভাণ্ডাৰী আৰু কন্যা আঠ বছৰীয়া আকৃতি ভাণ্ডাৰী নিহত হৈছে এই ভয়াবহ ৰেল দুৰ্ঘটনাত। বিহাৰত ৰেল দুৰ্ঘটনাত নিহত অসমৰ দুগৰাকী যাত্ৰী। বিহাৰ ৰঘুনাথপুৰ জংচনত যি ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছিল ৰেলৰ, সেই ভয়াবহ দুৰ্ঘটনাত চাৰিগৰাকী যাত্ৰী নিহত হৈছিল আৰু এই চাৰিগৰাকী যাত্ৰীৰে দুগৰাকী হৈছে অসমৰ। শদিয়াৰ উষা ভাণ্ডাৰী আৰু কন্যা আঠ বছৰীয়া আকৃতি ভাণ্ডাৰীৰ মৃত্যু হৈছে এই ভয়াবহ ৰেল দুৰ্ঘটনা। দিল্লীৰ পৰা নিউ জলপাইগুৰিলৈ আহি আছিল এই পৰিয়ালটো আৰু যাত্ৰা পথতে এই ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছে। এই সন্দৰ্ভত আৰু অধিক আমি জানিবলৈ চেষ্টা কৰিম। ফোন লাইনত আমি সংযুক্ত হৈছোঁ তিনিচুকীয়া ছিনিয়ৰ ব্যুৰ' চিফ ৰঞ্জিত দত্তৰ সৈতে। ৰঞ্জিত, যি চাৰিগৰাকী সদস্য নিহত হৈছিল ভয়াবহ ৰেল দুৰ্ঘটনাত, তাৰে দুগৰাকীয়ে হৈছে অসমৰ শদিয়াৰ বুলি জানিব পৰা গৈছে। ৰঞ্জিত, আৰু আমি আপোনাৰ পৰা অধিক এই সন্দৰ্ভত তথ্য জানিব বিচাৰিম। হয় মেৰি, আচলতে যিটো যোৱাকালি ভয়াবহ দুৰ্ঘটনা বিহাৰত সংঘটিত ৰেল দুৰ্ঘটনা, তাত যি দুগৰাকী মহিলা মৃত্যু কৰা হৈছে, এগৰাকী মহিলা তেওঁৰ একমাত্ৰ জীয়েক, সেই দুগৰাকী অসমৰ শদিয়াৰ হয়। তেওঁলোক এই উষা ভাণ্ডাৰী, তেওঁ বিবাহ হৈছে 10 বছৰ পূৰ্বে এই দীপক ভাণ্ডাৰীৰ লগত বিয়া হৈছিলে। তেওঁ এই নেপালত বসবাস কৰে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে বিগত 10 বছৰ ধৰি দিল্লীত বসবাস কৰিছে। তেওঁৰ স্বামীয়ে, তেওঁ তাত এখন হোটেলত কাম কৰে আৰু তেওঁলোকে দুদিন পূৰ্বে দিল্লীৰ পৰা আহি আছিলে নিউ জলপাইগুৰিলৈ। তেওঁলোকৰ শহুৰেকৰ ঘৰ আছে, এই মহিলাগৰাকীৰ শহুৰেকৰ ঘৰ, আৰু ধৰক দুদিন থাকিয়ে তেওঁলোক শদিয়ালৈ অহাৰ কথা আছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ বিহাৰত যি ঘটনা সংঘটিত হৈ গ'ল, এই ঘটনাত, এই দুৰ্ঘটনাত উষা ভাণ্ডাৰী আৰু তেওঁৰ 8 বছৰীয়া জীয়েক আকৃতি ভাণ্ডাৰী শোকাভাৱে মৃত্যু হয়। আৰু দীপক ভাণ্ডাৰী, এই উষা ভাণ্ডাৰীৰ স্বামী, তেওঁ ইতিমধ্যে সামান্য কিছু দুখ পাইছে আৰু তেওঁ চিকিৎসাধীন অৱস্থাত আছে। গতিকে যথেষ্ট শোকৰ বন্যা বৈছে শদিয়াৰ চপাকোৱা অঞ্চলত, কাৰণ তেওঁ এতিয়া ঘৰ খোলতো যথেষ্ট লোকৰ সমাগম হবলৈ আৰম্ভ কৰিছে ঘটনা গম পোৱাৰ পাছতে। কিন্তু সকলোৱে বিচাৰি আছে যে তেওঁ স্বামী অতি সোনকালে সুস্থ হওক আৰু তেওঁলোকৰ মাজলৈ আহক। কিন্তু সমগ্ৰ বিষয়টোৱে এতিয়াও হাহাকাৰ কৰি তুলিছে শদিয়াবাসীক, যে তেওঁলোকৰ শদিয়াৰ জীয়াৰী উষা ভাণ্ডাৰী আৰু নাই, আৰু তেওঁ জীয়েকো নাই। তেওঁ দুয়োগৰাকীয়ে শোকাভাৱে মৃত্যু হল যোৱাকালি বিহাৰৰ ৰেল দুৰ্ঘটনাত।